নমস্কাৰ, আজি আমি পঞ্চম শ্ৰেণীৰ গণিত বিষয়ৰ 3 নং পাঠ কালি আৰু পৰিসীমাৰ পেজ নম্বৰ 43 থকা তিনিটা গণিত আলোচনা কৰিম। তাৰ প্ৰথম গণিতটো পেজ 43 দুই নম্বৰ কোৱেশ্যন বুলি দিয়া আছে। এটা আয়তৰ পৰিসীমা 40 চেণ্টিমিটাৰ আৰু দিশ 15 চেণ্টিমিটাৰ হ'লে প্ৰস্থ কিমান হ'ব? যে আমাৰ আয়ত এটাৰ পৰিসীমা দিয়া আছে আমাক আৰু আয়তটোৰ দিশ দিয়া আছে, আয়তটোত আমি প্ৰস্থ নিৰ্ণয় কৰিব লাগে। যে আমি আয়তটোৰ পৰিসীমা কিমান দিয়া আছে আমাৰ 40 চেণ্টিমিটাৰ দিয়া আছে আৰু দিশ আছে 15 চেণ্টিমিটাৰ। প্ৰথম আমি যিখিনি বস্তু আমাক দিয়া আছে সেইখিনি লিখি ল'ম। যে আয়তৰ পৰিসীমা সমান 40 চেণ্টিমিটাৰ আৰু আয়তটোৰ দিশ সমান 15 চেণ্টিমিটাৰ। এতিয়া আমাক কি নিৰ্ণয় কৰিব দিছে? আয়তটোৰ প্ৰস্থ। আয়ত্তৰ প্ৰস্থ সমান আমি প্ৰশ্ন 10 ইঞ্চি লিখিলোঁ, যে এইটো আমাক নিৰ্ণয় কৰিব দিছে। এতিয়া আমি আয়তৰ পৰিসীমাৰ এটা সূত্ৰ পাইছিলোঁ, যে আয়ত্তৰ পৰিসীমা আমি কেনেকৈ নিৰ্ণয় কৰিছিলোঁ? 2 পূৰণ দিগযোগ প্ৰস্থ, অৰ্থাৎ দিক আৰু প্ৰস্থৰ সমষ্টিক আমি 2ৰে পূৰণ কৰিলে আয়তৰ পৰিসীমা পাওঁ। তে আমি জানো যে আমি কি দিক আৰু প্ৰস্থৰ সমষ্টিক 2ৰে পূৰণ কৰিলে আয়তৰ পৰিসীমা পাওঁ। যে 2 পূৰণ দিগযোগ প্ৰস্থ, অৰ্থাৎ দিক আৰু প্ৰস্থৰ সমষ্টিক তুমি 2ৰে পূৰণ কৰোঁ তেতিয়া কি পাওঁ? আয়তৰ পৰিসীমা। যে ইয়াত আমাৰ দিক দিয়া আছে আৰু পৰিসীমা দিয়া আছে, আমি সেইটা লিখি ল'ম। 2 পূৰণ দিঘ সলনি 15 যোগ প্ৰস্থ সমান 40। যে আমি পৰিসীমা সলনি 40 লিখিলোঁ, দিঘ সলনি প্ৰস্থ লিখিলোঁ। যে আমি এতিয়া এই লাইনটো আমি এনেকৈ পালোঁ যে 15 লগত প্ৰস্থ যোগ কৰি তাক 2ৰে পূৰণ কৰিলে 40 পাওঁ। ধৰা তোমাৰ হাতত কিবা কিছু পৰিমাণ টকা আছে, কিমান টকা আছে আমি নাজানো, কিবা টকা আছে, সেই টকাখিনিক যদি আমি 2 গুণ কৰি দিওঁ তেতিয়া 40 টকা হ'ব। তোমাৰ যিমান টকা আছে তাক আমি 2 গুণ কৰি দিলে 40 টকা হ'ব। যে তোমাৰ কিমান টকা থাকিব? যে আমি টকাখিনিক 2 গুণ কৰোঁতে 40 পাইছিলোঁ, গতিকে টকাখিনিৰ পৰিমাণ কিমান হ'ব? 40ৰ আধা, অৰ্থাৎ 20 হ'ব। ইয়াতো আমাৰ তেনেকুৱাই যে 15 পূৰণ 15 যোগ প্ৰস্থক 2 গুণ কৰোঁতে 40 পাইছিলোঁ, গতিকে 15 যোগ প্ৰস্থ কিমান হ'ব? 40ৰ আধা। যে 15 যোগ প্ৰস্থ হ'ব 40ৰ আধা, আৰু 40ৰ আধাটো আমি কেনেকৈ লিখোঁ? 2 ভাগৰ 40 হিচাপে লিখোঁ। এতিয়া 40ৰ আধা কৰিলে আমি কিমান পাম? আমি পাম 20। যে 15 যোগ প্ৰস্থ সমান 20। এতিয়া আমি এইটো লাইন এনেকৈ পালোঁ যে প্ৰস্থৰ লগত 15 যোগ কৰিলে 20 পাওঁ। যে 15ৰ লগত প্ৰস্থটো যোগ কৰিলে বা প্ৰস্থৰ লগত 15টো যোগ কৰিলে 20 পাওঁ। গতিকে প্ৰস্থ কিমান হ'ব? 20ৰ পৰা 15 বিয়োগ হ'ব। কেনেকৈ? যে ধৰা তোমাৰ আৰু মোৰ টকা মিলি 20 টকা আছে, তাতে মোৰ যদি 15 টকা হয় তোমাৰ কি টকা হ'ব? যে তোমাৰ আৰু মোৰ মিলি 20 টকা, তাত মোৰ 15 টকা হ'লে তোমাৰ কিমান হ'ব? 20ৰ পৰা 15 বিয়োগ কৰি 5 পাম, তোমাৰ হ'ব 5 টকা। ঠিক তেনেকৈ ইয়াতো 15 যোগ প্ৰস্থ সমান 20, গতিকে প্ৰস্থ কিমান হ'ব? 20ৰ পৰা 15টো বিয়োগ, আৰু 20ৰ পৰা 15 বিয়োগ কৰিলে আমি পাম 5। গতিকে আমাৰ এই আয়তটোৰ প্ৰস্থ হ'ল 5 চেণ্টিমিটাৰ। তাৰপিছৰ গণিতটো 4 নম্বৰ বুলি আছে। এটা আয়তাকৃতিৰ মজিয়াৰ পৰিসীমা 16 মিটাৰ, মজিয়াখনৰ প্ৰস্থ 3 মিটাৰ হ'লে দিশ কিমান হ'ব? যে আমাৰ এখন আয়তাকৃতিৰ মজিয়া দিয়া আছে যাৰ পৰিসীমা দিয়া আছে 16 মিটাৰ আৰু প্ৰস্থ দিয়া আছে 3 মিটাৰ, ইয়াৰ দিশ নিৰ্ণয় কৰিব লাগে। এই দৌৰিটো আমি আগৰটোৰ দৰে কৰিম। যে ফাৰ্ষ্ট আমাক কি দিয়া আছে আমি সেইখিনি লিখি ল'ম। আমাক দিয়া আছে আয়তাকৃতিৰ মজিয়াখনৰ পৰিসীমা দিয়া আছে 16 মিটাৰ আৰু মজিয়াখনৰ প্ৰস্থ দিয়া আছে আমাৰ 3 মিটাৰ। মজিয়াখনৰ দিশ আমি নিৰ্ণয় কৰিব লাগে। যে আমি জানো যে আমি কি জানো যে দিক আৰু প্ৰস্থৰ সমষ্টিক 2 গুণ কৰিলে আমি পৰিসীমা পাওঁ। যে 2 পূৰণ দিক যোগ প্ৰস্থ সমান আয়তৰ পৰিসীমা। যে ইয়াতো আমাৰ যিকেইটা মান আমি জানো সেইখিনি লিখি ল'ম। যেনে আমি দিকটো নাজানো, সেইটো থাকিব তেনেকৈ, প্ৰস্থ জানো, প্ৰস্থখিনি আমি 3 মিটাৰ লিখিম, আৰু পৰিসীমা জানো, পৰিসীমাৰ সলনি আমি 16 মিটাৰ লিখিম। আমি লিখিব পাৰোঁ 2 পূৰণ দিক যোগ 3 সমান 16। ইয়াতো কি আছে, আমাৰ দিকৰ লগত 3 যোগ কৰি তাক 2 গুণ কৰিলে 16 পাওঁ। যে দিগৰ লগত 3 যোগ কৰি তাক 2 গুণ কৰিলে আমি 16 পাওঁ, গতিকে দিগৰ লগত 3 যোগ কৰিলে আমি সেইটো কিমান পাম? 16ৰ আধা। যেনেকৈ ধৰা এটা কলমৰ দাম, ধৰা আমি নাজানো কলমটোৰ দামৰ 2 গুণ যদি 16 টকা হয়, যে এটা কলমৰ দামৰ 2 গুণ 16 টকা হয়, তে কলমৰ দাম কিমান হ'ব? 16ৰ আধা। ধৰা এটা কণী এটা, আমাৰ কণী এটাৰ দামৰ 2 গুণৰ যদি 16 টকা হয়, কণীটোৰ দাম কিমান হ'ব? 16ৰ আধা।
অর্থাৎ 8, ইয়াতো কেনে কয় দিক যোগ তিনির দুগুণ ষোল্ল, গতি দিক যোগ তিনি কিমান হব ষোল্লর আধা, ষোল্লর আধা হলে পাব আমি 8, তে দিক যোগ তিনি সমান 8, দীঘর লগত তিনি যোগ করলে 8 হয়, গতি দিক কিমান হব 8ৰ ফা তিনি বিয়োগ করিম, 8ৰ ফা তিনি বিয়োগ করলে পাম আমি 5, গতি দিক হব 5 মিটার, আর এই হব ইয়ার উত্তর যে আমার মজিয়াখনের দিক 5 মিটার। তারপর প্রশ্নটো 5 নম্বর, 20 সেন্টিমিটার দৈর্ঘ্যর তার এডালেরে এটা আয়ত সজা হল, আয়তর দিক 6 সেন্টিমিটার হলে আয়তর প্রস্থ নির্ণয় করা, যে আমার এডাল তার আছে, তারডালের দৈর্ঘ্য হল 20 সেন্টিমিটার, আর সেই তারডালেরে এটা আয়ত সাজিছে, অর্থাৎ সেই তারডালেরে আয়তর চারিটা বাহু হয়েছে, অর্থাৎ কি হব সেই তারডালের দৈর্ঘ্যটোই হব আয়তর পরিসীমা, গতি আমি ইয়াত আয়তর পরিসীমা পালো, আয়তর পরিসীমা কিমান পালো 20 সেন্টিমিটার, আর আয়তর দীর্ঘ দিয়া আছে 6 সেন্টিমিটার, এটা আমি আয়তর প্রস্থ নির্ণয় করব লাগে, আয়তর পরিসীমা 20 সেন্টিমিটার, যেহেতু আমার তারডালের দৈর্ঘ্য 20 সেন্টিমিটার আছে, আর সেই তারডালেরে আয়ত্ত বনাইছে, গতি আয়ত্তর পরিসীমা হয়েছে 20 সেন্টিমিটার, এটা আমি এখানে লিখব পড়ো যে আমার আয়ত্তর পরিসীমা 20 সেন্টিমিটার, আয়ত্তর দৈর্ঘ্য 6 সেন্টিমিটার, এতিয়া আমি আয়ত্তর প্রস্থ নির্ণয় করব লাগে, যে আমি জানো যে যে আয়তর দিক আর প্রস্থর সমষ্টির দুগুণ হল আয়তর পরিসীমা, যে দুই পূরণ দিক যোগ প্রস্থ সমান কি হব আয়ত্তর পরিসীমা, ইয়াতো আমার যার যার আমি মানবিল জানো সব লিখি লম, যে দুই পূরণ দিকের সলনি আমি 6 লিখিম, যোগ প্রস্থ সমান আয়তর পরিসীমা সলনি আমি 20 লিখিল, অর্থাৎ কি বলো দুই পূরণ 6 যোগ প্রস্থ সমান 20, অর্থাৎ 6 যোগ প্রস্থর দুগুণ 20, এটা 6 যোগ প্রস্থ কিমান হব 6 যোগ প্রস্থর দুগুণ 20 আছে, 6 যোগ প্রস্থ হব 20ৰ আধা, যে 6 যোগ প্রস্থ সমান 20ৰ আধা, অর্থাৎ 2/20, আর 20ৰ আধা করলে আমি পাম 10, 6 যোগ প্রস্থ সমান পাম আমি 10, এতিয়া আমি প্রস্থর লগত 6 যোগ করতে 10 পাইছিলো, তো প্রস্থ কি হব 10ৰ পৰা 6 বিয়োগ করিম, আর 10ৰ পৰা 6 বিয়োগ করতে আমি পাম 4 সেন্টিমিটার, গতি আমার আয়ত্তর প্রস্থ হব 4 সেন্টিমিটার। ভিডিওটি শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ, থেংক ইউ।